আজি মই বনাবলৈ লৈছোঁ নৰসিংহ ধনিয়া পাতৰ লগত লোকেল মুৰ্গী। আৰু ইনগ্ৰিডিয়েণ্টছখিনি এইখিনিয়ে লোৱা হৈছে। তাৰপিছতে মই মিক্সিত পাতখিনি ভালদৰে গুড়া কৰি ল'ম। তাৰপিছতে গৰম তেলত মই পাঁচফোৰণ, তেজপাত দুটামান, শুকান জলকীয়া দি পিনে এইখিনি পিঁয়াজ দি ফ্ৰাই কৰি ল'ম। ভালদৰে ৰঙচুৱা হোৱাৰ পিছত ইয়াতে মই মাংসখিনি দি দিম, লগতে এটা আলু কাটি দিছোঁ। এইখিনি ভালদৰে ফ্ৰাই হোৱাৰ পিছত ইয়াত সোৱাদ অনুসৰি নিমখ আৰু হালধি দি ভালদৰে ফ্ৰাই কৰিম। তাৰপিছতে মই খুন্দনাত খুন্দি লোৱা আদা আৰু নহৰুখিনি ইয়াতে দি দিম। আৰু তাৰপিছতে ভালদৰে ফ্ৰাই হোৱাৰ পিছত মই ইয়াত দি দিম যোনখিনি সেউজীয়া পাত মিক্সিত গুড়া কৰি লোৱা হৈছিলে। আৰু তাৰপিছতে মই খুন্দনাতে খুন্দি লোৱা জিৰা গুড়ি কেইটামান দি দিম। আৰু ইয়াত উতলা গৰম পানী যিহেতু দি দিছোঁ, তো বেছি সময় নালাগে, ঢাকনি দি 20 মিনিটমান মিডিয়াম ফ্লেমত ৰাখিবলৈ দিম। তাৰপিছতে 20 মিনিটৰ পিছত এইখিনি ঢাকনি উঠাই পেলাই ইয়াত জালুকৰ গুড়ি কেইটামান দি দিম। আৰু অলপ দেৰি পিছতে এয়া আমাৰ খানা ৰেডি।